নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ। অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ সপ্তম অধ্যায় পঢ়ি শুনাব ওলাইছোঁ। উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে। সপ্তম অধ্যায় কৈশোৰ স্মৃতি। তাৰ পৰা এসপ্তাহো পাৰ নহ'ল। ৰাজ্য এখনৰ যুৱৰাজৰ অভিষেকৰ দৰেই সৰু সুৰা উৎসৱ এটাৰ মাজত কমল নগৰৰ তৃতীয় ৰাজবিষয়ৰ সৰু সিংহাসনখন অধিকাৰ কৰি বহিলোঁ। এই উৎসৱযজ্ঞৰ প্ৰধান পুৰোহিত হৈছিল লক্ষ্মীনাৰায়ণ নিজেই। নাজানো কি চকুৰে তেওঁ মোক প্ৰথমৰ পৰাই চাইছে। তেওঁ অকৃত্ৰিম চেনেহৰ প্ৰখৰ সোঁতত মোক প্ৰায় উটুৱাই নিবৰ যোগাৰ কৰিছে। মোৰ সুখ সুবিধাৰ প্ৰতি তেওঁ সতৰ্ক দৃষ্টিৰ আতিশয্যাত মাজে মাজে অতিষ্ঠ হৈ উঠোঁ, লাজো লাগে। অথচ তেওঁৰেই একমাত্ৰ সন্তান গৌৰীৰ সম্পূৰ্ণ বিপৰীত ব্যৱহাৰৰ কথা হয়তো তেওঁ এবাৰ ভুলতো কল্পনা কৰি চোৱা নাই। ভাগ্যে ওচৰত গৌৰী নাথাকে, থকা হ'লে আচৰিত হৈ গ'লহেঁতেন। সকলোৰে পৰা পোৱা অপ্ৰত্যাশিত প্ৰীতি সন্মানৰ বিনিময়ত মন নগ'লেও তাৰ সন্মান ৰাখিবলৈকে চিৰদিনৰ অবাধ স্বাধীনতা, অপৰিণত বয়সৰ অত্যধিক চঞ্চলতা বিসৰ্জন দি মোৰ নতুন জীৱনৰ নতুন কৰ্তব্যত নিজক ডুবাই দিবলৈ বাধ্য হ'লোঁ। মাৰ আশীৰ্বাদ, লক্ষ্মীনাৰায়ণৰ উপদেশ, অকুকৰ প্ৰেৰণাত উদগণিত চম্পা উমাহঁতৰ চেনেহ গৌৰৱত গৌৰৱান্বিত হৈ অতি উৎসাহেৰে তাক কৰিবলৈ ল'লোঁ। প্ৰায় প্ৰতিদিনেই শুকুলাৰ পিঠিত উঠি বকুলপুৰৰ পৰা পুৱাতে যাওঁ। গোটেই দিনটো কমলনগৰ কটাই ক্লান্ত হৈ আকৌ গধূলি উভতি আহোঁ মাৰ ওচৰলৈ। মা বকুলপুৰ এৰি যাব নোৱাৰে, মই মাক এৰি থাকিবও নোৱাৰোঁ। গতিকে ৰঙাতিলাত থাকিবলৈ কৰা লক্ষ্মীনাৰায়ণৰ অনুৰোধ, ৰূপালী পামত থাকিবলৈ কৰা উমা অশোকৰ অনুৰোধ ৰক্ষা কৰিব নোৱাৰিলোঁ। মাজে মাজে বকুলপুৰলৈ উভতি আহিব নোৱাৰিলে চম্পাহঁতৰ নিজৰাত ৰাতিটো কটাওঁ। কিন্তু আচৰিত কথা, স্থায়ীভাৱে তাত থাকিবলৈ চম্পাইও মোক নক'লে। হয়তো মাৰ কথা ভাবি চম্পাৰ এই ব্যৱস্থা। মাক আগতে খবৰ নিদিয়াকৈ কোনোদিনাই তাই মোক কমলনগৰৰ ক'তো থাকিবলৈ দিয়া নাই। মায়ে চিন্তা কৰিব, এই তাইৰ ভয়। কিন্তু মই ওচৰত থাকিলে যে তাই কিমান সুখী হয় সেইটো প্ৰকাশ কৰি নেদেখুৱাই যদিও মই বুজোঁ। মোৰ ভাল লাগে, চম্পা মোৰ কৈশোৰৰ খেলাৰ লগৰী। দুই মুখামুখি হ'লেই আমি তৎক্ষণাত উভতি যাওঁ আমাৰ হেৰাই যোৱা কৈশোৰৰ মাজলৈ। বকুলপুৰৰ নিৰ্জন হাবিত উমলি ফুৰা এহাল বনৰীয়া জন্তুৰ দৰে হৈ পৰোঁ। আগদিনা বিশেষ এটা জৰুৰী কামত আবদ্ধ থকাৰ সময়মতে বকুলপুৰলৈ উভতি আহিব নোৱাৰিলোঁ আৰু অশোকৰ অনুৰোধ উপেক্ষা কৰিব নোৱাৰি ৰাতিটো ৰূপালী পামতে কটাই দিলোঁ। পুৱা শুই উঠিয়ে মনত পৰিল চম্পালৈ। তাই শুনিলে নিশ্চয় অভিমান কৰিব, আগতে তাইলৈ খবৰ পঠাবলৈকে নহ'ল। তাৰ উপৰিও মোৰ অভিনয় অভিষেকৰ দিনৰ পৰাই তাইক ভালকৈ লগেই পোৱা নাই। আনৰ মুখে খবৰ পোৱাতকৈ নিজেই দিবলৈ বুলি সময় নষ্ট নকৰি তৎক্ষণাত ৰাওনা হ'লোঁ। কিন্তু নিজৰা পাই দেখোঁ চম্পা ঘৰৰ ক'তো নাই। তাইক পাবলৈ আশা কৰাটো মোৰেই ভুল। এনে এটা মনোৰম সুন্দৰ পুৱাত ঘৰৰ ভিতৰত আবদ্ধ হৈ থকা চম্পাৰ জীৱনত খুব কমেই ঘটিছে। ঘৰৰ ভিতৰত চম্পাৰ বুঢ়ীমাকৰ আগত পৰি ময়ো তাৰ পৰা বঞ্চিত হওঁ বুলিয়েই মনে মনে ওলাই আহিলোঁ। মধুৰ পুৱাটো নিৰ্জনত উপভোগ কৰাৰ উদ্দেশ্যে ৰঙা আলি এৰি আন এটা সৰু আলিয়েদি ঘোঁৰাজনীৰ মুখ ঘূৰাই আগবাঢ়ি গ'লোঁ। দক্ষিণ পাৰৰ ইমূৰে থকা নিৰল চুবুৰীটোৰ একেবাৰে এদাঁতিৰ একশৰীয়া ঘৰটো জয়াৰ। জয়া বিধৱা, কমলনগৰৰ জ্যেষ্ঠা ফুলতীৰ আটাইতকৈ পাকৈত শিপিনী জয়া। জয়া ঘৰৰ পাছফালে থকা ফল মূলৰ ডাঙৰ বাৰীখনত গাতে লাগি গৈছে নিমজ চিকুণ দুৱৰীৰ বহল নিজন আলিটো। নবীন পুৱাৰ তৰুণ অৰুণৰ ৰঙালী ৰশ্মি পাই গোটেই ঠাইখনেই অপূৰ্ব সুন্দৰ হৈ চকুত পৰিছেহি। নৱবসন্তৰ শ্যামল পৃথিৱীৰ বুকুৰ অমৃত পান কৰি ওচৰৰ দূৰৰ প্ৰতিজোপা গছেই সেউজীয়া আৱৰণেৰে সৈতে উজ্জ্বল যৌৱনৰ তৃপ্তিত দীপ্ত। তাতে আকৌ ৰহণ সানিছে নগৰৰ ওপৰেৰে বাগৰি গৈ দূৰৰ পৰ্বতলৈ যোৱা আনন্দ বিহ্বল কুলি চৰাইজনীৰ মিঠা মাতটোৱে। পুৱাৰ কোমল বতাহজাকত কঁপনি তুলি প্ৰতিটো প্ৰাণীৰ প্ৰতিখন হিয়া মতলীয়া চঞ্চলতাৰে ভৰাই তুলিছে। তাইৰ মাতত আনকি শুকুলাও হৈ উঠিছে চঞ্চল। তাইৰো যেন ইচ্ছা মোক পিঠিত লৈ আনন্দত প্ৰাণ ভৰি এবাৰ এই দুবৰীৰ আলিটোত দৌৰি লয়। প্ৰাকৃতিক সৌন্দৰ্যত মুগ্ধ হৈ মই নিজেও যে কেতিয়াৰ পৰা গুণগুণকৈ গীত গাই গৈছোঁ ক'ব পৰা নাছিলোঁ। সংকোচ কৰিবলৈকো ওচৰত বা দূৰত এটি জনপ্ৰাণীও নাছিল। কিন্তু হঠাৎ এবাৰ মোৰ মুখৰ গীত বন্ধ হৈ গ'ল। কোনোবা ফালৰ পৰা কিবা এটা উফৰি আহি জোৰেৰে মোৰ কপালত লাগিলেহি। চাই দেখোঁ বৰ এটা টুপটুপীয়া পকা কলা জামু। মোৰ গোটেই কপালখন ৰসেৰে বুৰাই জামুটো শুকুলাৰ ঠেঙৰ ওচৰত পৰিলেগৈ।
যিমান দুখ পালোঁ তাতোকৈ ঢেৰ বেছি হ'লোঁ আচৰিত। কমলনগৰ এনে হাঁহ কাৰ হ'ল যি মোৰ সৈতে এনেভাৱে ধেমালি কৰিবলৈ স্পৰ্ধা কৰে? চাৰিওফালে চকু ফুৰাই চালোঁ, কিন্তু ক'তো কাকো নেদেখিলোঁ। এবাৰ চকুত পৰিল অলপ দূৰতে থকা জয়াৰ বাৰীচুকৰ কলা জামুজোপালৈ। পকা পকা কলা জামুৰে গোটেই গছজোপাই ঢাক খাই আছে। সন্দেহ হ'ল, তৎক্ষণাত ঘোঁৰাৰে সৈতে একেবাৰে গছৰ গুৰি পালোহি। ওপৰলৈ চাই দেখোঁ মোৰ মূৰৰ পৰা মাত্ৰ দুহাতমান ওচৰতে গছৰ ফেৰেঙনিৰ মহাৰাণীৰ ভেমত সিংহাসনত বহা দি বহি আছে অভিনৱ পোচাকেৰে সজ্জিতা ধুনীয়া এজনী গাভৰু। গাৰ চোলাটো টিকটিকীয়া ৰঙা, মূৰত বৰ এটা সৰু দয়া ফুলাম জাপি, ভমকা ফুলীয়া মুগাৰ মেখেলাখন, ৰিহাখন ৰঙা আঁচুৰ ফুলেৰে ফুলাম, ডিঙিত ওপৰাপৰিকৈ পৰি থকা চাৰিধাৰ বৰ বৰ পোৱালৰ ৰঙা ৰঙা মণি, বাখৰ খটোৱা গামখাৰুযোৰ, আঙুলিত থকা আঙুঠিকেইটাৰ বাখৰবোৰো আনকি ৰঙা, ভৰিত হাতত নখত মূৰত কেতিয়াবা পুৰণা হৈ যোৱা ৰঙালী বিহুৰ জেতুকা ৰঙা বোল, কোচত বৰ একোচ পকা পকা জামু, জামুৰ ৰসত উদ্দুতা হৈ উঠিছে কলা, দাঁতবোৰ বেঙুনীয়া, ধুনীয়া চকুপাহি দীঘল দীঘল ধেনুভেৰীয়া নোমৰ আঁৰত চকু দুটা ঢাকি লৈ পৰম তৃপ্তিত ভৰি নচুৱাই নচুৱাই শ্ৰীমতীয়ে জামু খাইছে। গছৰ তলত হঠাৎ মুখ দেখিয়ে হাতৰ পৰা আধা খোৱা জামুটো দূৰলৈ ডলি মাৰি অপূৰ্ব নাটকীয় ভংগীত কৰ যোগে কৃত্ৰিম বিনয়ত বিগলিত হৈ বিদ্ৰোপ কৰি ক'লে, মহামান্য ডেকা বিষয়া ডাঙৰীয়াই ৰাতিপুৱাই দিনটোলৈ অধীনাৰ প্ৰথম সেৱা গ্ৰহণ কৰক। আজি মোৰ সৌভাগ্য, পাছে কমলনগৰৰ নৱ অভিষিক্ত যুৱৰাজে এই অসময়ত আৰু এনেহেন আওহতীয়া নিৰ্জন ঠাইত কি প্ৰয়োজনত বা অহা হৈছে তাক জানিব পাৰোঁনে? ময়ো একেসুৰতে উত্তৰ দিলোঁ, নিশ্চয় পাৰে। চম্পা নামৰ বান্দীজনী মোৰ হেৰাইছে, তাইক বিচাৰি উলিয়াবলৈ যদি আপুনি মোক অলপ সহায় কৰে তেনেহ'লে বৰ সুখী হ'ম, কৰিবনে? ৰাজকোঁৱৰৰ অসীম অনুগ্ৰহ, আপোনাৰ সেইভেৰা উপকাৰ কৰিবলৈ পোৱা হ'লে নিজকে কৃতাৰ্থ মানিলোহেঁতেন, পাছে দেখিছেই নহয় মই এতিয়া বিশেষ ব্যস্ত। কিন্তু আগতে এটা কথা কওকচোন, আপোনাৰ সেইহেন সুন্দৰ ৰাজসীক কপালত ইমান ৰসাল ৰাজতিলকটো কোনে পিন্ধাই দিলে? মোৰেই বেৰসীক বান্দীয়ে, হয় নেকি? বান্দীবোৰ সদায় বেৰসিক। কিন্তু বিস্ময়ত চকু দুটা ডাঙৰ ডাঙৰ কৰি তাই আকৌ ক'লে, বান্দীয়ে, কিন্তু কোঁৱৰ ৰাজকুঁৱৰীজনী মৰিছিল ক'ত? আৰু ৰাজমাও দেউতাই বা কৰিছিল কি যে শেষত কোঁৱৰৰ কপালত ৰাজতিলক পিন্ধাই দিবলগীয়া হ'ল এজনী বান্দীয়ে? কি কৰিম, মোৰ অসতৰ্ক মুহূৰ্তত সুবিধা লৈ বান্দীয়ে যদি জোৰ কৰি তাক পিন্ধাই দিয়ে তেন্তে মইনো বাৰু কি কৰিব পাৰোঁ, আপুনিয়ে কওকচোন। আই অ দেহি, মোৰ কিন্তু আপোনাৰ কাৰণে দুখ লাগিছে কোঁৱৰ, অনুগ্ৰহ কৰি আৰু অলপ মোৰ ওচৰ চাপি আহিবনে? বান্দীৰ কপালৰ কলংকৰ দাগটো মই মোৰ ৰিহাখন নষ্ট কৰি হ'লেও মুচি দিওঁ। চম্পাই কঁকালৰ খোচনিৰ পৰা ৰিহাৰ আগটো উলিয়াই ল'লে। ভাবিছিলোঁ মই ধৰি মেলি তাইক নমাই আনিবলৈ অপেক্ষা কৰিব, কিন্তু মই প্ৰস্তুত হোৱাৰ আগতে তাই গছৰ ওপৰৰ পৰা জঁপিয়াই পৰিলেহি মোৰ গাত। হয়তো আশা কৰিছিল মই তাইক ঘোঁৰাৰ পৰা নপৰাকৈ ধৰি ৰাখিব পাৰিম, কিন্তু তাৰ সময় নাপালোঁ। তাইকটো ধৰি ৰাখিব নোৱাৰিলোৱেই, আনকি নিজকো আৰু ধৰি ৰখাৰ শক্তি নহ'ল। চম্পাই মোক লগতে সাঙুৰি লৈ ঘোঁৰাৰ ওপৰৰ পৰা এইবাৰ পৰিলোহি মাটিত। মূৰৰ পৰা উফৰি যোৱা জাপিটোত ওপৰত এজাপি হৈ চম্পা ঠেকেচা খাই ছিটিকি পৰিল দূৰত। মই ডিঙি মুকুতা খাই পৰিলোঁ তাইৰ ওচৰত। খন্তেকলৈ চকুৰ সন্মুখত সকলো আন্ধাৰ যেন লাগিল। ওচৰৰ ঘাঁহনিত সিঁচৰিত হৈ পৰিল চম্পাৰ কোচৰ জামুবোৰ। তাইও যে মোৰ দৰে দুখ পাইছে তাক তাইৰ মুখৰ অৱস্থা দেখিয়ে বুজিলোঁ। কিন্তু অলপ পাছতে তাই নিলৰ্জ্জৰ দৰে দুই হাতেৰে টিকাটো মোহাৰি মোহাৰি হেঁহা হেঁহাই ক'লে, কলা জামুৰ অম্বলকে কেতিয়াবা খাইছানে দাদা? ভাবিছিলোঁ আজি ৰান্ধিম, তুমি খাবানে? ডিঙিটোত হাত বোলাই বোলাই অতি কষ্টৰে উত্তৰ দিলোঁ, খালোহেঁতেন চম্পা, পাছে তোৰ অম্বলগিলা একোটি সম্বল মোৰ নেলোটো তাৰ ওচৰৰ হাড়ডাল বুট কৰো ভাগিল, চাচোন ডিঙিটো, হিহিহি। কোনোবা কোমলীয়া ল'ৰাৰ মুক্ত তৰল হাঁহিৰ শব্দ শুনি ডিঙিৰ বিষৰ কথা পাহৰি ঘাঁহনিত উঠি বহিলোঁ। ভবা নাছিলোঁ চম্পা আৰু মোৰ বাহিৰেও যে ওচৰত আন প্ৰাণীও আছে। ওচৰলৈ চাই দেখোঁ গছৰ একেবাৰে আগত এহাল সৰু ল'ৰা, সেয়া বিধৱা জয়া আঁচলৰ নিধিৰাম আৰু শ্যাম। সিহঁতহালৰ পৰা মাত্ৰ কেইহাতমান তলতে ডালপাতৰ আঁৰত আৰু কোনোবা এজনী চেপেটা লাগি লুকাই আছে। ভালকৈ নেদেখাত চিনিব নোৱাৰিলোঁ। বোধকৰ চম্পাৰে কোনোবা সতীৰ্থ বান্ধৱী, তাইক সুধিলতে তাইৰ মাত লগালে, নামি আহৰমা, মোৰ ওচৰ এই মহাপুৰুষক দেখি লাজ কৰিব নালাগে। এখেত কমলনগৰৰ মহামান্য বিষয়া যদিও বৰ্তমান তোৰ মোৰ দৰে নিলজ্জ হৈ উঠা বিষয় ভ্ৰষ্ট নাৰকী। আহ নামি। চম্পাৰ লগতে ৰমাকো এনে অৱস্থাত আৱিষ্কাৰ কৰাত ৰমাই বৰ লাজ পাইছে। চকু কাণ মুদি গছৰ পৰা কোনোমতে নামিয়ে আমাৰ ওচৰলৈ অহাৰ পৰিৱৰ্তে লৰ দিলে জয়া ঘৰৰ ভিতৰলৈ। বোধ কৰোঁ এইবাৰ জয়াক সকলো ক'ব, আৰু তাৰ ভিতৰত মোৰ নামটোৱে যে মুখ্য হ'ব সি নিঃসন্দেহ।
কিন্তু জয়া শুনিলে কি ভাবিব। তৎক্ষণাত উঠি চম্পাক কলো, চম্পা যাওঁ বল। ৰাজবিষয়াৰ কীৰ্তিৰ কথা শুনি জয়া হাঁহিলে, তই নিশ্চয় গৌৰৱবোধ নকৰিবি, উঠ পলাওঁ। পলাব নালাগে, চম্পা লগত থাকিলে সকলোৰে সকলো দুখ কীৰ্তি যে মাৰ্জনীয় হৈ উঠে তাক সকলোৱে স্বীকাৰ কৰে। আগতে মোক জামুবোৰ বুটলি দিয়া। ভগা জাপিটো পুনৰ মূৰত পিন্ধি লৈ চম্পাই জামুবোৰ কোচত বুটলি ল'লে। বাৰী এৰি দুয়ো আলিলৈ ওলাই আহিলোঁ। তাত একেজাপে শুকুলাৰ পিঠিত উঠি চম্পাকো তুলি ল'বলৈ হাত মেলাতে তাই দূৰলৈ আঙুলিয়াই দেখুৱালে। মই পাহৰি গৈছিলোঁ, আজিকালি চম্পাই ঘৰৰ মানুহখিনিৰ বাহিৰে আনৰ সন্মুখত ঘোঁৰাত উঠিবলৈ এৰিছে। অলপ পাছতে মানুহটো ওচৰ পালেহি। লগে লগে আমাক চিনি পাই তাৰ মুখখনতো হাঁহি বিৰিঙি উঠিল। মনোহৰ ককাই দেখোঁ, চম্পাই মাত লগালে। হয় চম্পা আইদেউ, বোপা দেউতা সেৱা, আপোনালোকনো ক'ৰ পৰা আহিলে চম্পা আইদেউ? চম্পাই হাঁহি উত্তৰ দিলে, অলপ ফুৰি আহিলোঁ মনোহৰ ককাই। ৰাতিপুৱা শুই উঠিয়ে শুনিলোঁ জয়া বাইদেউৰ জামু গছত বগা হাতী লাগিছে। চাবলৈ বুলি আহিছিলোঁ, দেখি গছজোপা জোকাৰি দিয়াত টপৰ টপৰকৈ ডিঙি মুকুতা খাই সৰি পৰিলহি একেবাৰে মূৰ মূৰৰ জাপিটোৰ ওপৰত। লগত বুটলি আনিছোঁ, অম্বল ৰান্ধিম। তুমি ক'ৰ পৰা আহিলা? চম্পাৰ কথাৰ ধৰণ বুঢ়া মনোহৰৰ চিনাকি, গতিকে বুদ্ধিমানৰ দৰে উত্তৰ দিলে মাথো শেষ প্ৰশ্নটোৰ। এইফালে অলপ সকাম আছিল, লগতে পথাৰখনো এবাৰ চাই আহিলোঁ। চম্পা আইদেউ, পাছে বকুলপুৰৰ আইদেউৰ ভালনে? কিমান দিন যে দেখা নাই। আই মাতৃয়ে দেখিছোঁ তেখেতৰ দুখীয়া প্ৰজাবোৰক একেবাৰে পাহৰিলে। নাই পঢ়া, জেঠাইদেৱেনো তোমালোকক পাহৰিব পাৰেনে? কেলৈ পাহৰিব? সঁচা কথা, মনোহৰে স্বীকাৰ কৰিলে। মই জানো পাৰ্বতী আইদেৱে আমাক কেতিয়াও পাহৰিব নোৱাৰে, আমিও নোৱাৰোঁ। কিমান বছৰ হৈ গ'ল, তথাপি যেন মনত হৈ সিদিনাৰহে কথা। আপুনি নাজানে চম্পা আইদেউ, তেতিয়া আপোনাৰ জন্মই হোৱা নাই, বোপা দেউতাও কেঁচুৱা। মোৰ এতিয়াও মনত আছে, যিদিনা আইদেৱে আমাক এৰি বকুলপুৰলৈ গুচি যায়, সেইদিনা কমলনগৰৰ ইমূৰৰ পৰা সিমূৰলৈকে, ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৱে চকুৰ পানী টুকি টুকি আইদেউক খাটিছিল। জোৰাই জোৰাই আইদেউৰ ভৰিত দীঘল দি পৰি কাবৌ কৰিছিল আমাক এৰি নাযাবলৈ। আইদেউ কিন্তু গ'লগৈ। যোৱাৰ আগতে সকলোকে সান্ত্বনা দি কৈছিল, তোমালোকে নাকানিবা, মইতো তোমালোকক এৰি যোৱা নাই। বকুলপুৰ দেখোঁ কমলনগৰ ভিতৰতে, তোমালোকৰ মৰম চেনেহ এৰি মই বা আন কলৈ যাব পাৰোঁ? বকুলপুৰলৈ গৈছোঁ যদিও সদায় তোমালোকৰ দুখত সুখত সকলো সময়তে মোক ওচৰত পাবাই, প্ৰয়োজনত মোক মাতিলেই মই তোমালোকৰ ওচৰত থিয় দিমহি। সেইদিনা আইদেউ যোৱা চাবলৈ ৰঙাতিলাৰ পৰা কমল সৰোবৰৰ পাৰলৈকে নগৰৰ মানুহবোৰে ভৰি পৰিছিল। আইদেৱে উভতি যাবলৈ কোৱা স্বত্তেও বাগীৰ পাছে পাছে আমাৰ ভালেখিনি মানুহ বকুলপুৰ পাইছিলগৈ। বাৰু মনোহৰ কয়, তেতিয়া দাদা ক'ত আছিল? বাগীতে আছিল, বোপা দেউতাৰ তেতিয়া 4 বছৰীয়া শিশু। বাগীৰ এখন আসনত বহিছিল পাৰ্বতী আইদেউ, আনখনত দেৱযানী আইদেউ, আপোনাৰ মাক, তেখেতৰ কোলাত বোপা দেউতা। আৰু কোন আছিল বাগীত? আৰু কোনো নাছিল আইদেউ। চম্পাই হাঁহি উঠিল, ভুল কৰিলা মনোহৰ কাই, সেই বাগীত ময়ো আছিলোঁ। মোৰ মাৰ কোলাত আছিল দাদা আৰু মই আছিলোঁ মাৰ গৰ্ভত। তোমালোকে নজনাকৈয়ে মোক সেইদিনা বিদায় দিছিলা, কিন্তু একেবাৰে দিব নোৱাৰিলা মনোহৰ কাই। মই আৰু দাদা দুয়ো আকৌ উভতি আহিলোঁ তোমালোকৰ মাজলৈ। বুঢ়াই উত্তৰ দিব নোৱাৰিলে। হঠাৎ চকু দুটা তাৰ চলচলীয়া হৈ উঠিল, ভাবিলে হয়তো ভুলতে মৃত মাকৰ কথা সোঁৱৰাই চম্পাৰ মনত দুখ দিলে। চম্পাই কিন্তু হাঁহি হাঁহিয়ে প্ৰশ্ন কৰিলে, কোৱাচোন মোৰ মা দেখিবলৈ কেনে আছিল? এটা বিষাদৰ হাঁহিৰে মনোহৰে উত্তৰ দিলে, সঁচা কথা কম আইদেউ, আপোনাৰ মা দেখিবলৈ আপোনাতকৈ ঢেৰ ধুনীয়া আছিল। দেৱযানী আইদেউৰ ৰূপ, শুৱলা গীত যি এবাৰ শুনিছে, যি এবাৰ দেখিছে, সি কেতিয়াও পাহৰিব নোৱাৰে। জোনাক ৰাতি ৰঙাতিলাৰ 3 মহলাৰ ওপৰত যেতিয়া আইদেৱে বীণ বজাই গীত গাইছিল, তেতিয়াৰ কথা কি ক'ম আইদেউ। বাটৰ মানুহে নিজৰ কাম বনৰ কথা পাহৰি ৰ লাগি গীত শেষ নোহোৱালৈকে এখোজো আগবাঢ়িব নোৱাৰিছিল। পাৰ্বতী আইদেউৰ দৰে যিজনা আছিল গহীন গম্ভীৰ মৰমীয়াল সাদৰী, আপোনালোকৰ দৰেই কিন্তু এনেধৰণৰ পোচাক মূৰত ভগা জাপি নিপিন্ধিছিল। কথা শেষ নকৰাকৈ মনোহৰে হাঁহি মাত মেলিলে, জাপিটো মোক দিয়ক আইদেউ, মই মেৰামত কৰি গধূলিতে আপোনাক দি আহিমগৈ, আৰু আপোনালোক বেগাই ঘৰলৈ যাওকগৈ, ৰ'দ বৰ চোকা হৈ আহিছে। চম্পাই মূৰৰ জাপিটো খুলি বুঢ়াৰ মূৰত পিন্ধাই দিলে, ৰ'দ অকল আমাৰ কাৰণেই চোকা নহয় মনোহৰ কাই, তোমাৰ কাৰণেও, গতিকে তুমিও যোৱা আমিও যাওঁ। ভাল আইদেউ বোপা দেউতা, সেৱাহে যাচিলোঁ। মনোহৰ কাই গ'লগৈ। আলিৰ মূৰৰ ভাঁজটোত মনোহৰৰ বুঢ়া দেহাটো আঁৰ হৈ যোৱাৰ লগে লগে চম্পাই মোৰ ফালে ঘূৰি হাত দুখন মেলি দিলে। তাইক মোৰ পাছফালে ঘোঁৰাত তুলি লৈ ঘৰলৈ আগবাঢ়িলোঁ। ভালেমান বাট দুয়ো মনে মনে আহি আছোঁ। চম্পাই মোৰ পিঠিত মূৰটো থৈ পৰি আছে। ইমান মনে মনে থকা স্বভাৱ তাইৰ নহয়। কি ভাবিছে তাই? চম্পা
কি দাদা, মাৰলৈ মনত পৰিছে। চম্পাই সৰুকৈ এবাৰ হাঁহিলে। মনত পেলাবৰ চেষ্টা কৰিছোঁ কিন্তু কোনোমতেই পৰা নাই। আৰু পৰেই বা কেনেকৈ, মাক দেখাটো মোৰ মনত নপৰে। বাৰু তোমাৰ পৰেনে? চম্পাৰ কাৰণে দুখ লাগে। মাত্ৰ ডেৰ বছৰ বয়সত বাপেক মাক দুয়োকো চম্পাই হেৰুৱায়। দেৱযানী আছিল মাৰ চেনেহৰ সখী, মোৰ মৰমৰ দেৱী মাহী। মৰাৰ আগতে মাৰ হাতত চম্পাক তুলি দি কৈছিল, বাইদেউ চম্পাক তোক দি গ'লোঁ। তাইৰ মা হৈ বাচি থকা মোৰ কপালত নাই যদিও মই জানো তোৰ কোলাত থাকি তাই কোনোদিনেই মাকৰ অভাৱ অনুভৱ নকৰে। সেই কেঁচুৱাৰ পৰাই চম্পা মোৰ লগতে ডাঙৰ দীঘল হৈ উঠিছে। মনত পৰে তাইৰ জন্মৰ কথা। তেতিয়া সময়টো আছিল আবেলিৰ শেষ মুহূৰ্ত। পশ্চিম আকাশৰ অস্তগিৰিৰ টিঙত বিৰাট ডাঙৰ সোণৰ সিংহাসনত চিৰ উজ্জ্বল অস্তমিত হেঙুনীয়া সুৰুষ ৰাতিৰ দিশলৈ যোৱাৰ আগতে শেষবাৰলৈ চাই লৈছে পৃথিৱীখন। সোণোৱালী বৰণেৰে বুৰাই দিছে আকাশখন, পাহাৰবোৰ, গছবোৰ, কাঞ্চনমতীৰ পানীবোৰ। সেই সোণালী মুহূৰ্তৰ সন্ধিখনত পৃথিৱীলৈ নামি আহে চম্পা। মোৰ তেতিয়া 5 বছৰ বয়স। মনতেই নাই মই কি কৰি আছিলোঁ। হঠাৎ কোনোবা বান্দী এজনী লৰি আহি মোক ক'লেহি, চন্দন পোনা, তোমাৰ যে এজনী ভনীটি হ'ল। আগ্ৰহ উৎসাহত দৌৰি গ'লোঁ চাবলৈ, কিন্তু মোক কোনেও কোঠাৰ ভিতৰলৈ সোমাব নিদিলে। কাবৌ কৰিলোঁ, ইফালে সিফালে লুকাই লুকাই সোমাবৰ চেষ্টা কৰিও নোৱাৰিলোঁ। চাই থাকোঁতে থাকোঁতে বেলি মাৰ গ'ল। পৃথিৱীৰ বুকুৰ সোণোৱালী বোল কোনোবাই মচি দি ডুবাই দিলে আন্ধাৰৰ মাজত। মই তেতিয়াও বাহিৰত। মোক নিবলৈ মা যেতিয়া আহিল তেতিয়া মোৰ দুৰ্ঘূৰ টোপনি সাৰ পালোঁ। একেবাৰে পুৱতি নিশা চাই দেখোঁ মোৰ ওচৰত মা নাই। ভাবিলোঁ এই সুযোগতে এবাৰ মনে মনে লুকাই ভনীটিক চাই আহিলে মায়ে গমেই নাপাব, বাধাও দিব নোৱাৰিব। নিঃশব্দেহে উঠি চোতালৰ সীতা দিয়ে থকা দেৱী মাহীৰ কোঠাৰ ওচৰ পালোঁগৈ। দুৱাৰখন জপোৱা আছিল। লাহেকৈ হেঁচা দিওঁতেই সি মেল খাই গ'ল। কোঠাৰ ভিতৰত একো শব্দ নোহোৱাত চুচুক চামাক কৰি ভয়ে ভয়ে দুখোজমান আগবাঢ়িছোঁ, কিন্তু 5 মুহূৰ্ততে থৰমৰ খাই ৰৈ পৰিলোঁ। এদাতিয়ে মায়ে কিবা এটা কৰি আছিল, হঠাৎ ঘূৰি মোৰ ফালে চালে। মাৰ ওচৰতে বিচনাত দেৱী মাহী, ইমান পৰ মাৰ ফালেই চাই আছিল, এতিয়া মাৰ লগে লগে মোৰ ফালে ঘূৰি চালে। দুয়োৰে চকুত এনেভাৱে ধৰা পৰি লাজত ভয়ত মৰি গ'লোঁ। নিঃশব্দে দুয়ো মোৰ ফালে চাই থকাত ভাবিলোঁ নিশ্চয় কিবা এটা ডাঙৰ দুখ কৰিছোঁ যিটোৰ কাৰণে হয়তো মোক এতিয়া শাস্তি দিব। অথচ যাক চাবলৈ এনে এটা কাম কৰিলোঁ সেই ভনীটিক দেখাৰ আশা শেষ হৈ যায় বুলি। মাহঁতে মুখেৰে মতাৰ আগতে সকলো শক্তি গোটাই লৈ ভয়ে ভয়ে ক'লোঁ, আৰু এনেকৈ লুকাই নাহোঁ মা, এবাৰ চায়ে যামগৈ। মোৰ এই অসহায় অৱস্থা হয়তো দুয়ো খুব উপভোগ কৰিছে। মায়ে সুধিলে, মুঠে এবাৰ চাবি, কি চাবি? কপি কপি ক'লোঁ ভণ্টিক। মোক উচপ খুৱাই দুয়ো একেলগে এনেভাৱে হাঁহি উঠিল যে মই কি কৰিবলৈ আহিছিলোঁ তাকো পাহৰি গ'লোঁ। লাজতে মৃতপ্ৰায় হৈ ভাবিলোঁ এবাৰ কান্দি দিওঁ নাইবা কোঠাৰ পৰা দৌৰি পলাওঁ। কিন্তু তাকে কৰা আগতে দেখিলোঁ দেৱী মাহীয়ে বিচনাত উঠি বহি হাত মেলি মোক মাতিছে। প্ৰায় চকু মুদিয়ে দৌৰি পৰিলোঁগৈ দেৱী মাহী বুকুৰ ওপৰত। সকলো লাজৰ পৰা মুখখন লুকাবলৈ ঠায়ে ডোখৰ পাই বাচি গ'লোঁ। ভনীটিক চোৱা আগ্ৰহ তেতিয়া মোৰ শেষ হৈ গৈছে। চুমাই চুমাই মোৰ মুখখন উপচাই মাহীয়ে হাঁহি সুধিলে, ভ ভ হন্তিক চাবলৈ আহি ইমান ভ ভ ভয় কৰিছিলি কিয়? উত্তৰ নিদিলোঁ, দিবলৈ একো নাছিল। বিচনাৰ সিদাটিয়ে কাপোৰৰ টোপোলা এটাৰ মাজত দেখিলোঁ সৰু এখন ৰঙামুখ। সেয়া 18 বছৰ আগৰ চম্পা, তেতিয়া তাইৰ বয়স মাত্ৰ 12 ঘণ্টা। পাছে চন্দন, ভনীটিক চাবলৈ আহিলি হয়, ভনীটিক দিবলৈ আনিছ কি? খন্তেক আগৰ লাজ ভয়ৰ কথা পাহৰি বিচনাত উঠি বহিলোঁ। কিবা এটা দিয়াৰ কথা এবাৰ ভবাও নাছিলোঁ, তেতিয়াও তাক ভাবিব নাজানো। হাতৰ ওচৰত একো বিচাৰি নাপায় জাপ মাৰি বিচনাৰ পৰা নামি দৌৰি ওলাই আহিলোঁ। কিন্তু কিনো আনিবলৈ গৈছোঁ ক'ব নোৱাৰোঁ। মাথো এইটোৱে বুজিছোঁ যে ভনীটিক হাতত কিবা এটা তুলি দিব লাগিব। চোতাল পাৰ হ'বলৈকো নহ'ল। পিৰালিৰ কাষতে থকা চম্পা ফুলৰ গছজোপাৰ পৰা ঠিক সেই মুহূৰ্তত দুপাহ ফুল টপৰ টপৰকৈ চকুৰ আগতে সৰি পৰা দেখিলোঁ। কিবা ভাবি তাকেই বুটলি ল'লোঁ। 5 মুহূৰ্তত উধাটো খাই পুনৰ কোঠাটোৰ ভিতৰত সোমালোহি। মোৰ হাতলৈ চায়েই দেৱী মাহীয়ে চিঞৰি উঠিল, বাইদেউ চা চা মোৰ বোপাইলৈ, মোতকৈ দেখিছোঁ সৌন্দৰ্যবোধ তাৰেই বেছি। মই ভাবিছিলোঁ সি তাৰ কঠৰ খুৰাটোহে আনিবলৈ গৈছে। ঘূৰি মোক মাতিলে, আহ আহ চন্দন, এনে ধুনীয়া নিৰ্মল পবিত্ৰ বস্তু এটা বোধ কৰোঁ কোনো কালে কোনো ভনীয়েকেই তাইৰ জীৱনৰ প্ৰথম উপহাৰ পোৱা নাছিল। দি দে ভনীয়েৰক,
উৎসাহ পাই ফুলদোপা জীৱ থকা ৰঙা ৰবৰ পুতলাটোৰ মুখৰ আগত তুলি ধৰিলোঁ। আশা ভনীটিয়ে এবাৰ চকু মেলি চাই হাঁহিব, বুজিব সেয়া আনে দিয়া নাই, মই দিছোঁ। কিন্তু ফল হ'ল বিপৰীত। ফুলৰ পাহিত লাগি থকা নিয়ৰ এফুট তাইৰ গালৰ ওপৰত সৰি পৰাত তাই হঠাৎ ভেকুৰি কান্দি উঠিল। দেৱী, তই তাক কি কৰিবলৈ লগাইছ? নামি আচন্দন, ভনীয়েৰক এবাৰহে চাবলৈ বিচাৰিছিলি, সেমেনা সেমেনি কৰি নামি আহিব খুজিছিলোঁ, কিন্তু মাহীয়ে পুনৰ বুকুলৈ টানি ল'লে। নালাগে বাইদেউ, ই মোৰ ওচৰতে থাকক, তাৰ কোমলীয়া অন্তৰখনৰ হেঁপাহকণক আঘাত নিদিবি। এটা চুমা দি মোক হাঁহি সুধিলে, পাছে চন্দন, তই দিয়া এই ধুনীয়া চম্পা ফুলপাহৰ দৰে তোৰ ভনীয়েৰো যেতিয়া ডাঙৰ হৈ ফুলি উঠিব তয়ো উঠিবি, তেতিয়াও তাইক এনেদৰে কন্দুৱাবি নেকি? মোৰ জোকাৰি দীপ্ত হৈ ক'লোঁ, কেতিয়াও নকনোৱাও, মইতো কান্দিব বুলি ভবা নাছিলোঁ দেৱীমাহী। বাৰু মোক ঘোঁৰাটো দিলে ভনীটিয়ে ভাল পাব, আচৰিত হোৱাৰ ভাও ধৰি দেৱীমাহীয়ে প্ৰশ্ন কৰিলে, তাইক ঘোঁৰাত উঠাবি নেকি? উঠামতো, ছোৱালী জানো ঘোঁৰাত উঠে চন্দন, তোৰ ভনীয়েৰে ঘোঁৰাতকৈ ফুলেই বেছি ভাল পাব। কিন্তু দেৱীমাহী ভুল, অলপ বয়স হোৱাৰে পৰা চম্পাই ফুলতকৈও কাঠৰ ঘোঁৰাহে নালাগে, একেবাৰে জীৱন্ত ঘোঁৰাৰে পক্ষপাতি হৈ উঠিল। তাৰ প্ৰমাণ বছৰ দুৱেক আগলৈকে বকুলপুৰক সকলোৱে পাইছে। বিজুলী বেগেৰে ঘোঁৰা চেকুৰোৱাত চম্পাৰ সমকক্ষ কোনো ছোৱালীয়েতো নায়েই, আনকি বহুত ডেকাও চম্পাৰ ওচৰত আজিও হাৰ মানিব। এবাৰ ঘোঁৰাৰ পৰা পৰি বিচনাত এসপ্তাহ শুই থাকিবলগীয়া হোৱাৰ পৰাই চম্পাৰ এই অবাধ স্বাধীনতাত মায়ে প্ৰথম হস্তক্ষেপ কৰি তাক বন্ধ কৰি দিছে। তেতিয়াৰ পৰা চম্পাই নিজৰ আসন কৰি লৈছে মোৰ পাছফালে। তথাপি মাজে মাজে লুকাই লুকাই যে পুৰণা হেঁপাহটো পূৰাই লয় তাক অৱশ্যে মোৰ বাহিৰে আন কোনেও নাজানে। হঠাৎ পিঠিত এটা ভুকু পৰাত 18 বছৰ আগৰ সুন্দৰ পুৱা এটাত মগ্ন হৈ থকা মনটো চিটিকি আহি একেবাৰে আজি পুৱা পালেহি। পাছফালে এবাৰ ঘূৰি চালোঁ। দেৱীমাহীয়ে কোৱামতে সেইদিনা সেই ভেকুৰী কান্দি উঠা ৰঙা পুতলাটো চম্পা ফুলপাহৰ দৰে সুন্দৰ ধুনীয়া হৈ বাঢ়ি উঠিছেনে নাই। পিঠিত আকৌ এটা ভুকু মাৰি চম্পাই ক'লে, কি হ'ল দাদা, নকলা কিয়? কি? বিৰক্তিত চম্পাই সিহাৰি উঠিল। কি কি? মাৰ কথা তোমাৰ মনত পৰে? পৰে। কেনেকুৱা আছিল দেখিবলৈ? অতি ধুনীয়া, মোতকৈও হাজাৰ গুণে বেছি। চম্পাই হাঁহিলে, ভাগ্যে ৰক্ষা দাদা, মা আজি নাই, থকা হ'লে হয়তো শেষত মাৰ লগতে মই ৰূপৰ প্ৰতিযোগিতা কৰিবলগীয়া হ'লহেঁতেন, আৰু সেই প্ৰতিযোগিতাত হাৰিবলগীয়া হোৱা হ'লে মোৰ দুখৰ সীমা নাথাকিলেহেঁতেন। কিন্তু মোৰ একো ধাৰণা নাই, মোতকৈ ধুনীয়া কোনোবা থাকিলে সি দেখিবলৈ কেনে হ'ব পাৰে। তথাপি মাজে মাজে মনৰ মাজত মাৰ মূৰ্তি গঢ়িবৰ চেষ্টা কৰি চাওঁ। এই ধৰা পৰহি মই পিন্ধা বিতুপন ৰিহা মেখেলাযোৰ পিন্ধি থকা এগৰাকী 22-23 বছৰীয়া গাভৰু, জেঠাইদেউৰ দৰে শান্ত সৌম্য, গৌৰীৰ দৰে উজ্জ্বল দীপ্ত, উমাৰ দৰে চেনেহী সাদৰী, মোৰ দৰে ৰূপৱতী গুণৱতী, কমল সৰোবৰৰ দৰে প্ৰতিপাহ, পদুমৰ দৰে শুভ্ৰ স্নিগ্ধ কোমল, এই সকলোবোৰ গোটাই লৈ মোৰ মাক থাপনা কৰোঁ। মোৰ অন্তৰত কিন্তু মূৰ্তিটো খন্তেকো ধৰি ৰাখিব নোৱাৰোঁ, সি হেৰাই যায়। সেই ঠাই অধিকাৰ কৰি আন এটা মূৰ্তি উজ্জ্বল হৈ জিলিকি উঠে মোৰ চকুৰ আগত, যিজনা মোৰ প্ৰকৃত মা, যি মাক মই হেৰুৱা নাই, কোনোদিন নেহেৰুৱাওঁ। কোন সেয়া? জেঠাইদেউ, মই মনে মনে থাকিলোঁ। খন্তেক পাছতে চম্পাই আকৌ ক'লে, দেৱযানীৰ নামটো হ'লে বেছ ধুনীয়া আছিল নহয়নে দাদা? অকল নামটোৱেই নহয়, সকলো বিষয়তে দেৱীমাহী আছিল তোতকৈ বহুগুণে গুণী, জ্যেষ্ঠা। চম্পাই ভেকাহি মাৰি উঠিল, থৈ দিয়া তোমাৰ দেৱীমাহীৰ জ্যেষ্ঠতা, মোৰ দৰে এনেকৈ পুৱাতে লোকৰ বাৰীৰ জামু গছত উঠিব পাৰিছিল, ঘোঁৰা চেকুৰাব পাৰিছিল? চম্পাৰ প্ৰশ্নৰ উত্তৰ নিদি গহীন হৈ সুধিলোঁ, চম্পা, তই বাৰু কোনোকালে আৰু ডাঙৰ নহবি? সদায় এনেকৈয়ে থাকিবি নেকি? কি দুখত ডাঙৰ হ'বলৈ যাম? কিন্তু তুমি কি ডাঙৰ হোৱা কথা কৈছা, বয়সত নে স্বভাৱত? বয়সটো হৈছে, এইবাৰ স্বভাৱটোও যে সলনি কৰিবৰ হ'ল। তাৰ উত্তৰ চম্পাই তৎক্ষণাত নিদিলে, কিন্তু হঠাৎ মোক প্ৰশ্ন কৰিলে, দাদা তুমি মোক ভাল পোৱা? আচৰিত হৈ চম্পাৰ মুখলৈ ঘূৰি চোৱাত তাই কৈ গ'ল, শুনা, মোক যদি তুমি ভাল পোৱা, মোৰ প্ৰতি যদি তোমাৰ অলপমানো মৰম চেনেহ আছে, তেন্তে মোক স্বভাৱ সলনি কৰিবলৈ কোৱাৰ পৰিৱৰ্তে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা, যাতে চিৰদিনলৈ চম্পাৰ এই স্বভাৱ, এই চঞ্চলতা যেন অক্ষয় হৈ থাকে, চিৰদিন মই যেন পৰ্বতৰ বনৰীয়া জুৰিটোৰ দৰে ব্যৰ্থ ভৰা পৃথিৱীৰ নিষ্ঠুৰ শিলনীৰ ওপৰেদি নাচি নাচি চঞ্চল আনন্দত বৈ যাব পাৰোঁ, তাক শেষ কৰি নৈৰ লগত মিলি যাবলৈ, সাগৰৰ বুকুত হেৰাই যাবলৈ নক'বা দাদা, মই মাথো বৈ যাম অনন্ত কাললৈ, মোৰ জীৱনৰ শেষ দিনলৈকে যেন এনে চঞ্চলতাৰে মই বৈ যাব পাৰোঁ। মোৰ এই স্বভাৱ, মোৰ এই বনৰীয়া চঞ্চলতা, সিয়েই যে মোৰ জীৱনৰ একমাত্ৰ পাঠে, একমাত্ৰ সম্পদ, যিদিনা ইয়াৰ শেষ হৈ যাব ঠিক জানিবা দাদা, সেইদিনাই তোমাৰ চম্পাৰো হ'ব মৃত্যু।
চম্পা, মনটো বিষাদেৰে ভৰি গ'ল। চম্পাৰ কথাৰ প্ৰকৃত উদ্দেশ্য বুজি নাপালোঁ। এটা কথা স্পষ্ট বুজিলোঁ, নিশ্চয় চম্পাৰ কিবা এটা ডাঙৰ দুখ আছে, যাক ঢাকি ৰাখিবলৈকে চম্পাৰ এই ব্যাহিক আনন্দৰ ছদ্ম আৱৰণ। মৰমেৰে সুধিলোঁ, চম্পা, মই জানো তোৰ মনত কিবা এটা ডাঙৰ দুখ আছে, যাক তই সকলোৰে ওচৰৰ পৰা সদায় লুকুৱাই ৰাখ, মোকো ফাঁকি দিব খোজ, কিন্তু মোৰ অন্তৰৰ মাজত মই অনুভৱ কৰোঁ তাক। কচোন চম্পা, সৰুতে মা দেউতা দুয়োকে হেৰুৱাৰ কাৰণে তোৰ এই দুখ নহয়? শিশু সন্তানৰ মুখত বুঢ়া কথা শুনিলে মানুহে যেনেকৈ হাঁহে, ঠিক তেনে এটা হাঁহিয়ে চম্পাৰ মুখত ফুটি উঠিল। কচোন চম্পা, সিদিনাও তই মোক কিবা এটা ক'ব খুজিছিলি, কিন্তু নক'লি, আজি ক। চম্পাই সৰুকে হাঁহি ক'লে, মোৰ দুখ আছে বুলি তোমাকনো কোনে ক'লে দাদা? মোৰ অন্তৰে, আও তোমাৰ অন্তৰ দেখিছোঁ অসীম শক্তি। কমলনগৰৰ হেজাৰ হেজাৰ মানুহে যিটো ভাবিব নোৱাৰে, যিটো মই ক'লেও আনকি কেতিয়াও বিশ্বাস নকৰে, তাক তোমাৰ অন্তৰে ক'লেই যে সঁচা বুলি ল'ব লাগিব, তাৰে বা কি মানে আছে? বাধা দি ক'লোঁ, কমলনগৰৰ হেজাৰ হেজাৰ মানুহৰ কথা মোক কেলৈ লাগিছে? তোৰ ওচৰত সিহঁত আৰু মই জানো একেই। কৃত্ৰিম গাম্ভীৰ্যৰে তাই উত্তৰ দিলে, এৰা, হওঁতে একে নোহোৱা, কিন্তু হোৱা হ'লেই ভাল আছিল। হি হি কৈ তাই হাঁহি উঠিল। কচোন চম্পা? তাৰ ওচৰত চম্পাই নিঃশব্দে কোচৰ পৰা এমুঠি জামু উলিয়াই মোৰ মুখৰ আগত তুলি ধৰিলে। ধৰা, মোৰ কথাতকৈ জামুবোৰ ঢেৰ বেছি সোৱাদ। চম্পাই জুই কৰি জামু এটা মোৰ মুখত ভৰাই নিজেও এটা মুখত ভৰালে। ৰ'দ বৰ চোকা হৈ আহিছে দাদা, বেগাই ব'লা, মোৰ বৰ কষ্ট হৈছে।